ফালে যাব সোফালে নে বাওঁফালে আকৌ মৰণফ পাতিছে NHIDCLএ ৰাজ্য কপোৱা বালিজান ট্ৰেজেডীৰ পুনৰাবৃত্তি হ'ব নেকি কলিয়াবৰত NHIDCLৰ সুনিৰ্দিষ্ট ডাইভাৰ্চন নথকাৰ বাবে চলিত বৰ্ষৰ 3 জানুৱাৰীত ডেৰগাঁৱৰ বালিজানত দুৰ্ঘটনাত পতিত হৈছিল বনভোজ দলৰ এখন বাছ য'ত শিশু মহিলাসহ চিৰদিনৰ বাবে হেৰাই গৈছিল বচা ভৰলুৱা গাঁৱৰ 12 গৰাকী লোক সেই বালিজান ট্ৰেজেডীৰে পুনৰাবৃত্তি ঘটিব পাৰে কলিয়াবৰত কলিয়াবৰত হাতীগাঁৱত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত বিসংগতিপূৰ্ণ সাংকেতিক চিহ্নৰ বাবে দুৰ্ঘটনাত পতিত হৈছে ইখনৰ পাছত সিখন বাহন নিৰ্মীয়মান উৰণ সেতুৰ পৰা প্ৰায় 500 মিটাৰ দূৰৈৰ হাতীগাঁৱত দিয়া হৈছে এই বিসংগতিপূৰ্ণ ডাইভাৰ্চন ডাইভাৰ্চনৰ ফলকত বগা আস্তানি চালকক বিভ্ৰান্তিত পেলাইছে ঠিকাদাৰী প্ৰতিষ্ঠানে যাৰ বাবে নিশাৰ ভাগত ভুল দিশে গৈ নিৰ্মীয়মান উৰণ সেতু সংলগ্ন বোকা পথত সোমাইছে বহুকেইখন যান বাহন আৰু আমি ইয়াৰ পৰা গাড়ীখিনিতো ধুনীয়াকৈ গুচি যায় মানে ৰাস্তা খোলা আছে বুলি কিন্তু যিখন ফ্লাইঅভাৰ বনি আছে সেইখনৰ ওপৰলৈকে উঠি গৈছে মই নিজে 2-3খন বাহন সোমোৱাত মই নিজে হেল্প কৰিছোঁ মানুহক আৰু যোৱা পৰহি গুৱাহাটীৰ পৰা অহা এটা জামুগুৰি পৰিয়াল সৰু কণমানিজনী সৈতে তাত সোমাই গৈছে তো আমি সেইখিনি লগে লগে পুলিচকো জনাইছোঁ কেৰেং মাটি গাড়ী আকৌ তাৰপৰা উঠাইছোঁ গতিকে এইটো ডাঙৰ এটা মাৰণক ভুল আৰু ইয়াত মানে একদম মৰণ ফাণ্ডলৈ পৰিণত হৈছে এইটো গোটেই হেৰি এইটো যোনে আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যোনে এইটো কাম লৈছে সেই মানুহখিনিয়ে ভুল কৰিছে সঠিক ফলকৰ বিপৰীতে ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড প্ৰকাণ্ড শিল আৰু গছৰ ডাল ৰাখি পথ মেৰামতিৰ কাম অব্যাহত ৰাখিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৱে আৰু দেখুৱাইছোঁ এইটো পথ এইটো হৈছে আমনি বা হালনা সংযোগী পথ ইফালে মৰণ ফাণ্ডত পৰিণত হৈছে কলিয়াবৰৰ আমনিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা শালন চাহ বাগিচা সংযোগী পথছোৱা হ'ল এতিয়া দুবছৰে কি কৰিম আৰু কিমান দূৰ বেয়া আছে এইটো চামলা বিভাগীয় হেমাহিৰ বাবে বছৰ বছৰ ধৰি মেৰামতি হোৱা নাই জৰাজীৰ্ণ পথছোৱা যাৰ বাবে দৈনিক জমৰ যাতনা ভুগি আহিছে পথছোৱাত যাতায়াত কৰা হাজাৰ হাজাৰ লোকে কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট